আজিৰে ভিডিঅ'টো ইম্পৰ্টেণ্ট হয় যিবিলাক ষ্টুডেণ্টে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এছ এছ ইউ এইচ এছৰ আণ্ডাৰত বি এছ চি নাৰ্ছিং কৰ্চত ছেকেণ্ড কাউন্সেলিং কৰিছা বা কৰিবা কাৰণ আজিৰে ভিডিঅ'টোৰ জৰিয়তে আমি মেইনলি তিনিটা বস্তুৰ ওপৰত কথা পাতিম প্ৰথম হৈছে অনলাইন চইচ ফিলিং লগ অৰ্থাৎ লগ কৰিব কেনেকুৱা ধৰণে লাগিব বা লগ কৰাৰ বেনিফিট কিবা কিবা লগ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম ছেকেণ্ডলি আমি আলোচনা কৰিম যে তোমালোকৰ অৰ্থাৎ যিটো পে'মেণ্ট আছে অৰ্থাৎ ফাইভ হাণ্ড্ৰেড ৰুপিজ যিটো কাউঞ্চেলিং ফিজ আছে সেইটো যদিহে তোমালোকে ফাৰ্ষ্ট কাউন্সেলিঙত দিছা ছেকেণ্ড কাউঞ্চেলিঙত দিব লাগিব নেকি বা প্ৰচেছ কি কি থাকিব সেই বিষয়ে আলোচনা কৰিম তিনি নম্বৰত আমি অৰ্থাৎ আলোচনা কৰিম বা ডিছকাছ কৰিম এটা তোমালোকক অৰ্থাৎ টিপছ বা ট্ৰিক দিম মই যিটো ট্ৰিকৰ জৰিয়তে তোমালোকে যিবিলাকে অৰ্থাৎ কম মাৰ্ক আছিল বা কম ৰেংক আছিল তোমালোকে চিট পাব পাৰা ছ' গোটেইখিনি বস্তু আলোচনা কৰিম ডিছকাছ কৰিম আৰু অৰ্থাৎ বস্তুখিনি বুজি ল'বা তাৰপিছত তোমালোকে ইমপ্লিমেণ্ট কৰিবা ডেন তোমালোকে ডেফিনেটলি কিবা নহয় কিবা হ'লেও ৰিজাল্ট পাবা হয়তো এশজনৰ মাজত বিছজন ষ্টুডেণ্টে হ'লেও চিট পাবলৈ সক্ষম হ'ব চ' গোটেইখিনি বস্তু ডিছকাছ কৰিম বা আলোচনা কৰিম ভিডিঅ'টো প্ৰথমতে শেষলৈ চাব ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে যদি তোমালোকে অনাগত দিনবোৰ তেনেকুৱা ধৰণৰ আপডেটবোৰ বা ইনফৰ্মেশ্যনবোৰ টাইম টু টাইম পাব বিচাৰা ডেফিনেলি তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে বেল বটনটো অলপ চট্কি ৰাখিব প্ৰতিটো আপডেট তোমালোকে টাইম টু টাইম পাই থকা আৰু হোৱাটছআপ গ্ৰুপত জইন হৈ থাকিবা লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া ৰাখিব চ' পোনপ্ৰথমতে তোমালোক সকলোৱে জানা যে এনেকুৱা ধৰণৰ নটিছ এখন আজিৰ পৰা প্ৰায় দুদিন আগতে আহিছিল অৰ্থাৎ সাতাইছ অক্টোবৰ তাৰিখে চ' ইয়াতে তোমালোকক দিয়া আছে কিছুমান ইনফৰ্মেশ্যন যে তোমালোকৰ অনলাইন চইচপেলিং কেতিয়াৰ পৰা চলিব কেতিয়ালৈ থাকিব বা গোটেইখিনি বস্তু ইয়াৰে দুই তিনি নম্বৰ পইণ্ট দিয়া আছে তোমালোকৰ অনলাইন লকিং অপচনছ অৰ্থাৎ যিটো লক কৰা অপশ্যন থাকিব সেইটো তোমালোকৰ অক্টো সেইটো তোমালোকৰ অক্টোবৰ মাহৰ এক তাৰিখলৈ থাকিব ছ' এই টাইম পিৰিয়ড কি অক্টোবৰ মাহত এক তাৰিখৰ এটা টাইম পিৰিয়ড ধৰি দিয়া আছে এই টাইম পিৰিয়ডটো হ'ল তোমালোকৰ চাৰিটা বজাৰ পৰা আবেলি চাৰি বজাৰ পৰা ৰাতি এঘাৰ বাজি পঁচপন্ন মিনিটলৈ এই টাইম পিৰিয়ডখিনিৰ ভিতৰত তোমালোকে অনলাইন যিটো চইচ পুলিং লকিং অপশ্যন আছে সেইটো কৰি থ'ব লাগিব যদি তোমালোকে লক নকৰা দেন তোমালোকৰ কি হ'ব পাৰে বহুতে সেই বিষয়ে জানিবলৈ ইচ্ছা কৰিব পাৰা চ' সেইখিনি পোনপ্ৰথমতে কৈ দিওঁ আৰু তাৰে আগতে মই তোমালোকক এটা বস্তু কৈ দিওঁ যে লগ কিয় কৰিব লাগে বা লগ কৰিব লগ কৰা প্ৰভিজনটো কিয় দিছে চ' লগ কৰিলে তোমালোকৰ মেইনলি কি হয় ধৰি লোৱা তোমালোকে প্ৰিফাৰেঞ্চ ছয়টা দিছা বা পাঁচটা দিছে অসমত এতিয়া বৰ্তমান সময়ত পাঁচখন মেডিকেল কলেজ আছে পাঁচখনৰ তোমালোকে পাঁচখন মেডিকেল কলেজ দিছা তাৰে ধৰি লোৱা ফাৰ্ষ্ট দিছা জি এম চি এ এম চি এছ এম চি কোকৰাঝাৰ জি এম চি এনেকুৱা ধৰণে দিছে তোমালোকে চ' এই পাঁচখন কলেজ যে দিছা এই কলেজকেইখন যেতিয়া তোমালোকে তোমালোকে লগ কৰি নিদিয়া অৰ্থাৎ তোমালোকে নিজৰ একাউণ্টলৈ গৈ যেতিয়া তোমালোকে লগ কৰি নিদিয়া দেন তোমালোকে তেতিয়ালৈ এই প্ৰিফাৰেঞ্চ অৰ্ডাৰখিনি চেঞ্জ কৰি থাকিব পাৰিবা অৰ্থাৎ তোমালোকে জি এম চিৰ ওপৰত দিব ইচ্ছা কৰিছা জি এম চিৰ ওপৰত দি দিয়া এ এম চি একেবাৰে তলত দিব ইচ্ছা কৰিছা এ এম চি একেবাৰে তলত দিয়া মাজত দিয়া য'তেই দিছা ত'তে দি থাকা একো তোমালোকৰ ধৰাবন্টা নাই কিন্তু যদি তোমালোকে এবাৰ প্ৰিফাৰেঞ্চ অৰ্ডাৰটো লগ কৰি দিয়া দেন তাত তোমালোকে নতুনকৈ কলেজ এড' কৰিব নোৱাৰা আৰু যিখিনি প্ৰিফাৰেঞ্চ অলৰেডি তাত দিছা অৰ্থাৎ যিখিনি প্ৰিফাৰেঞ্চ অলৰেডি একজিষ্ট কৰে সেই প্ৰিফাৰেঞ্চখিনি এডিট কৰিব নোৱাৰা চাইঅ' তোমালোকে এতিয়ালৈকে বস্তুখিনি গম পাইছা বা বুজি পাইছা কেনেকুৱা ধৰণে কি কি হয় বা কি কি নহয় চ' ইয়াৰে পিছত নেক্সট মেইনলি বহুতো ষ্টুডেণ্টে সুধি আছে যে লক কৰা অপশ্যনটো যদি আমি ক্লিক নকৰোঁ বা লক নকৰোঁ আমাৰ কিবা ক্ষতি হ'ব পাৰে নেকি চাবা তোমালোকে যদিহে নিজে লক নকৰা দেন তোমালোকৰ অট'মেটিকেলি যিটো লক আছে সেইটো হৈ যাব অৰ্থাৎ তোমালোকে কোনো ধৰণৰ নিজে কৰিব নালাগে লক হৈ যাব বাট মই তোমালোকক ৰিকমেণ্ড কৰোঁ যে তোমালোকে যিখিনি টাইম পিৰিয়ড দিছে সাত আঠ ঘণ্টা বা অলমষ্ট তোমালোকে আঠ ন ঘণ্টামান সময় পাবা এই সময়খিনিৰ ভিতৰত তোমালোকে যিটো লগ আছে লগটো কৰি দিবা কাৰণ নিজে কৰিলে ভাল কাৰণ তোমালোকৰ যদিহে কিবা চেঞ্জ কৰিব লগা থাকে তাতে চেঞ্জ কৰিব পাৰিবা বাট যদিহে অট'মেটিকেলি কিবা কাৰণত লগ হৈ যায় দেন তোমালোকে তেতিয়াই ইডিট কৰিব নোৱাৰা চ' চেষ্টা কৰিবা নিজে কৰিবলৈ দেন তোমালোকৰ বেছি ভাল হ'ব ছ' আই হোপ তোমালোকে এতিয়ালৈ বস্তুখিনি বুজি পাইছা ইয়াৰ পিছত নেক্সট বহুত ষ্টুডেণ্টে সুধি আছে যে দাদা মই ফাৰ্ষ্ট কাউঞ্চিলিঙত পাৰ্টিচিপেট কৰিছোঁ অৰ্থাৎ মই পে'মেণ্ট কৰিছোঁ চই স্পেলিং কৰিছোঁ গোটেইখিনি কাম কাজ কৰিছোঁ চ' ইয়াৰ পিছত মই নেক্সট আৰু ছেকেণ্ড কাউচেলিঙৰ বাবে পে'মেণ্ট কৰিব লাগিব নেকি চ' তোমালোকে নেক্সট ছেকেণ্ড কাউন্সেলিঙৰ বাবে পে'মেণ্ট কৰিব লগা প্ৰয়োজন নাই তোমালোকৰ অৰ্থাৎ হৈ যাব কেৱল চইচ ফিলিং কৰিলে বাট যিবিলাকে ফাৰ্ষ্ট কাউচিলিঙত পাৰ্টিচিপেট কৰা নাই বা যদিহে কৰিছা পে'মেণ্ট কৰা নাই দেন তোমালোকে কিন্তু ছেকেণ্ড কাউন্সিলিঙৰ পে'মেণ্ট কৰিব লাগিব কিন্তু যিবিলাকে অলৰেডি ফাৰ্ষ্ট কাউনচিলিঙত পে'মেণ্ট কৰিছা তোমালোকে ছেকেণ্ড কাউন্সিলিঙৰ পে'মেণ্ট কৰিব নালাগে চ' আই হোপ তোমালোকে এতিয়ালৈকে বস্তুখিনি বুজি পাইছা চ' ইয়াৰ পিছত নেক্সট থাকিব তোমালোকৰ বহুতো ষ্টুডেণ্টে সুধি আছে যে তাতে মই অৰ্থাৎ মোৰ ৰেংক কম মই কেনেকুৱা ধৰণৰ প্ৰিফাৰেঞ্চ দিব লাগে বা মই কি সাৱধানতা অৱলম্বন কৰিব লাগে যিহেতু ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে মই কৈছিলোঁ যে তোমালোকক মই কৈছোঁ ইমান টিপছ বা ট্ৰিক্স কম যিখিনিৰ জৰিয়তে তোমালোকে ছিট পোৱাত আৰু বেছি ভাল হ'ব সেই বিষয়ে মই এতিয়া কওঁ চাবা মেইনলি তোমালোকৰ সকলোৱে জানা যে ইয়াৰ আগৰ বছৰ বা টু থাউজেণ্ড টুৱেণ্টি টু বা তাৰে আগতে কেইবছৰে তোমালোকৰ বি এছ চি নাৰ্ছিঙৰ অসমত ট'টেল তিনিখন কলেজ আছে বাট এইবাৰ নতুনকৈ দুখন কলেজত হৈছে ফাৰ্ষ্ট হৈছে কোকৰাঝাৰৰ যিখন মেডিকেল কলেজ আছে তাত ছেকেণ্ডলি তোমালোকৰ হৈছে জে এ এম চি অৰ্থাৎ যোৰহাট মেডিকেল কলেজ চ' দুটা নতুনকৈ বে কলেজত দুটা নতুনকৈ বেট ষ্টাৰ্ট হ'ব চ' এই যি দুটা নতুনকৈ কলেজ আছে এই দুটা কলেজটো তোমালোকে যিটো প্ৰিফাৰেঞ্চৰ অৰ্ডাৰ আছে তাতে এড কৰি দিবা অৰ্থাৎ অৰ্থাৎ ফৰ এক্সাম্পল যিবিলাকে বৰ্তমানলৈ লগ কৰা নাই তোমালোকে কোকৰাঝাৰ মেডিকেল কলেজ আৰু যোৰহাট মেডিকেল কলেজ সেই দুখনত বি এছ এন নাৰ্ছিঙত চিলেক্ট কৰি দিবা দেন তোমালোকৰ তেতিয়া চিট পোৱাৰ প্ৰবেবিলিটিটো বাঢ়ি যাব কাৰণ চাবা তো এ এম চিত বৰ্তমান সময়ত ছেভেণ্টি ফাইভ চিট কেপাচিটি আছে জি এম চিটো অলমষ্ট ছেভেণ্টি ফাইভ আছে এছ এম চি টো অলমষ্ট ছেভেণ্টি ফাইভ আছে চ' এনেকুৱা ধৰণে তোমালোকৰ প্ৰত্যেকখন কলেজতে ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ এনেকুৱা ধৰণে হৈ আহিলে ট'টেল তোমালোকৰ তিনিখন কলেজত আছে দুশ পঁচিছটা ধৰি লোৱা তোমালোকৰ এইবাৰ চিট কেপাচিটি যদিহে দুখন কলেজ মিলি চল্লিছ চল্লিছটা হয় অৰ্থাৎ জি এম চিত চল্লিছটা কোকৰাঝাৰত চল্লিছটা চল্লিছ চল্লিছ আশীটা দেন তোমালোকৰ ট'টেল চিট কেপাচিটি তেতিয়াও তিনিশটা হ'ব আৰু তিনিশ চিট কেপাচিটি গোটেই কম নহয় চৰকাৰী বিভাগ হিচাপত এজ কম্পেয়াৰ্ড টু বেলেগ অৰ্থাৎ আদাৰ ব্ৰাঞ্চেছ ডিগ্ৰী ক'ৰ্ছ তোমালোকে চালে গম পাবা বি ফাৰ্মৰ ছীট অনলি কিমান আছে ত্ৰিছটা চ' এনেকুৱা আৰু বস্তুবিলাক ডিপেণ্ড কৰে এনেকুৱা ডাইৰেক্টলি কোনেও ক'ব নোৱাৰে যে কাট অফ কিমান যায় আৰু বহুতো এনেকুৱা ষ্টুডেণ্ট আছে যিখিনি সুধি আছে যে দাদা মই ত্ৰিছ মাৰ্ক পাইছোঁ বা থাৰ্টি ওৱান মাৰ্ক পাইছোঁ মই থাৰ্টি ফ'ৰ মাৰ্ক পাইছোঁ মই কিয় কাউঞ্চিঙত পাৰ্টিচিপেট কৰোঁ নকৰোঁ চ' চব এই ক্ষেত্ৰত মই তোমালোকক কওঁ যে কাউন্সেলিঙত পাৰ্টিচিপেট কৰি থৈ দিয়া কাৰণ যিহেতু নতুনকৈ দুখন কলেজে ধৰিছে দুখন কলেজ এটা ধোৱাৰ ফলত এতিয়া বহুতেই ক'ব পাৰে যে দুখন কলেজে ধুলে আমাৰ কি বেনিফিট আছে এইটো নহয় যে তোমালোকৰ আশীটা চিট বাঢ়ি গৈছে মানে তোমালোকৰ বেনিফিট অৰ্থাৎ আছে কিন্তু তাৰে উপৰিও তোমালোকৰ কিছুমান ধৰি লোৱা বহুতেই বি এছ চি নাৰ্ছিঙত ছিট পোৱাৰ পিছতো নাযায় এতিয়া মই সেনেকুৱা পাৰ্চনেলি বহুত ষ্টুডেণ্টক চিনি পাওঁ যিবিলাকে জি এম চিত চিট পাইছে বাট তেওঁলোকে নাপালে কাৰণ তেওঁলোকে নেক্সট ইয়াৰ নিট দিব আৰু সেইবাবে জি এম চিত চিট খালি আছে বা আছাম মেডিকেল কলেজতো চিট খালি আছে এছ এম চি টো দুটা হ'লেও চিট খালি আছে বা সেনেকুৱা আৰু ডিপেণ্ড কৰে চ' আই হোপ তোমালোকে এতিয়ালৈ বস্তুখিনি গম পালা বা বুজি পালা এনেকুৱা নহয় যে কোকৰাঝাৰ মেডিকেল কলেজত চল্লিছটা চিট কেপাচিটি বাঢ়িছে মানে ৰেংক দুশৰ পৰা দুশ চল্লিছ হ'লেও সেই চল্লিছটাই পাব তেনেকুৱা নহয় আৰু এছ চি এছ টি এছ টি পি বাই যিবিলাকৰ অৰ্থাৎ ৰিজাৰ্ভেশ্যন ক'টাৰ পৰা বিলং কৰা জেনেৰেল আৰু অ' বি চিৰ বাহিৰে দেন তোমালোকৰ চাঞ্চটো আৰু বাঢ়ি যায় কাৰণ জেনেৰেল আৰু অ' বি চি চিটটো কম এছ টি বা এছ চি এনেকুৱা কেটেগৰীবিলাকৰ বাবে বহুত বেছি ৰেংকতো চিট পাই যায় ৰিচেণ্টলি তোমালোকক মই এটা বস্তু কওঁ মোৰ ভিডিঅ'বিলাক দীঘলীয়া হয় তোমালোকে নাজানো বৰ পোৱা নেকুৱা কিন্তু মই গোটেইখিনি বস্তু কাভাৰ কৰিবলৈ ট্ৰাই কৰোঁ চ' বি ফাৰ্ম যিখন চিলেক্টেড কেণ্ডিডেটৰ লিষ্ট দিছে তাতে তোমালোকে নিজে চাবা চালে গম পাবা যে তাতে এজন ষ্টুডেণ্টৰ নাইন হাণ্ড্ৰেড এইট্টি ওৱান নে নাইন হাণ্ড্ৰেড ফ'ৰ্টি ইমান ৰেংকত ছিট পাইছে আৰু তেওঁৰ কেটেগৰী হৈছে এছ টি প্লেইন চ' তোমালোকে নিজে ভাবা নশ ৰেংকত যদিহে তেওঁ বি ফাৰ্মত ছিট পাইছে মই ষ্টুডেণ্টজনক বেয়া বুলি কোৱা নাই যে নশ ৰেংকত তেওঁ চিট পাইছে বাট তোমালোকে নিজে ভাবা এজন ষ্টুডেণ্টে দুশ ৰেংকতো চিট নাপায় আৰু এজন ষ্টুডেণ্টে নাইন হাণ্ড্ৰেড ৰেংকতো ছিট পাইছে চ' যিবিলাকে ৰিজাৰ্ভেশ্যন ক'টাৰ পৰা বিলং কৰা মই তোমালোকক ডেফিনেটলি কম কাউঞ্চিলিঙত পাৰ্টিচিপেট কৰা যিবিলাকে পে'মেণ্ট কৰা নে পে'মেণ্ট কৰা যিবিলাকে লগ কৰা নে লগ কৰি লোৱা যাতে তোমালোকৰ ভাল হয় ভালদৰে ভাবা চিন্তা কৰা তাৰে পিছত অৰ্থাৎ দি দিয়া আৰু অনাগত দিনবোৰৰ জৰিয়তে তোমালোকৰ এই চেনেলটোৰ জৰিয়তে অৰ্থাৎ টাইম টু টাইম ইনফৰ্মেশ্যনবোৰ প্ৰভাইড কৰিবলৈ ট্ৰাই কৰিম যদি এই চেনেলটোৰ জৰিয়তে তোমালোকৰ সহায় হৈছে দেন তোমালোকৰ নিজৰ ফ্ৰেণ্ড চাৰ্কুল বা বন্ধু বান্ধৱীসকলৰ লগতে শ্বেয়াৰ কৰিবা যিবিলাকে মেডিকেল কোৰ্চৰ লগত জড়িত আপডেটবোৰ বা ইনফৰ্মেশ্যনবোৰ বা জব ভেকেঞ্চি ৰিলেটেড আপডেটবোৰ পাবলৈ ইচ্ছা কৰে চ' আজিলৈ মানে জয় আই অসম